বোকা ডায়েৰীৰ পৃষ্ঠাত লিখিব লৈছোঁ আপোনালৈ বুলি। দুটি ওঠত খামৰি ৰখা বহুতো কথা আপুনি নজনা। মোৰ সকলো থাকিও মই নিসংগ। মই জানো ভালপোৱাবোৰ চিৰস্থায়ী আৰু ভাল লগাবোৰ ক্ষণস্থায়ী। সেয়ে হৃদয়ত যাক এবাৰ ঠাই দিয়া যায় তাক আৰু সহজতে মচিব নোৱাৰি। তথাপিও কোনো অভিযোগ নাৰাখি আঁতৰাই আনিলোঁ নিজক আপোনাৰ পৰা। মই আজি চিনাকি বাটৰ অচিনাকি বাটৰুৱা। ৰেলখনে যিমানেই উকিয়াই মোৰ বুকুখন সিমানেই কপে। দুচকুৰ পতাত এটুপ দুটুপকৈ অশ্ৰু নিকৰে। ময়ো যে আধৰুৱা আপোনাৰ সান্নিধ্য অবিহনে। মই যাত্ৰা কৰিছোঁ এক দুৰ্গম পথৰ। তাৰ অন্ত ক'ত নাজানো, অথবা নাই উভতি অহা পৰিকল্পনা। ভুল নুবুজিব, মই আপোনাৰ প্ৰেমক প্ৰতাৰণা কৰা নাই, অথবা নাই আপোনাক কন্দুৱাই সুখী হ'ব পৰা। মই জোনাক ভাল পাওঁ, সেইবাবে জোনটিকে হাকিব বিচাৰিছিল উকা কপালত। নীলাপো ভাল পাওঁ বাবে হাতত হাত থৈ আকাশখন চুই চোৱা হেঁপাহ পুহিছিল মনত। অথচ নোৱাৰিলোঁ আপোনাৰ সহযাত্ৰী হ'ব। আপুনি ভুল নুবুজিব, বহুদিন বহুবাৰ মোৰ শৰীৰ উপভোগ কৰিছিল মানৱৰূপী দানৱে সম্পত্তি লোভত। পৰিচয় দিম বুলি খেলিছিল জীৱনৰ লগত। সকলোবোৰ দেখিও অভিনয় কৰিছিল আপোনবোৰে। সেয়ে আঁতৰাই আনিলোঁ নিজক আপোনাৰ পৰা। হয়তো নোৱাৰিব সহিব মোৰ জীৱনৰ সমস্ত যন্ত্ৰণা। আজিকালি বৰকৈ আমনি কৰে জানেনে, নৈ পাৰত বহি দুয়ো পাৰ কৰা মধুৰ মুহূৰ্তবোৰে। তুমি যদি ৰাধা, মই কৃষ্ণ। ঐ চোৱানা, নৈ পাৰ দুটি সংলগ্ন নহয় যদিও পানী ঢৌৱে কিদৰে স্পৰ্শ কৰে দুয়োটি পাৰ, ঠিক তেনেদৰে বৈ থাকিব আমাৰ মৰমবোৰ চিৰদিন চিৰকাল। আপোনাৰ ভালপোৱাবোৰ নিভাঁজ নিস্বাৰ্থ, কিন্তু কেতিয়াবা জানো নৈ পাৰ দুটি মিলন হয়। আপুনি অভিশাপ নিদিব, আপোনাৰ প্ৰেমক প্ৰতাৰণা কৰা নাই, অথবা নাই আপোনাক কন্দুৱাই সুখী হ'ব পৰা। নোৱাৰিব আপুনি সমাজত ত্যাচিল্য স্বীকাৰ কৰিব, নোৱাৰিব আপুনি প্ৰশ্নবোৰৰ উত্তৰ দিব। কাৰণ মই যে ধৰ্ষিতা, নাম মোৰ বিষাদ কন্যা।